নমস্কাৰ, ইষ্টমজো অসমৰ বিশেষ অনুষ্ঠান উইকেণ্ড শ্ব'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমাৰ লগত আছে অসমৰ এগৰাকী জনপ্ৰিয় উদীয়মান কণ্ঠশিল্পী মীৰদীপ। নমস্কাৰ মীৰদীপ, তোমাক আমাৰ এই অনুষ্ঠানৰ মাজলৈ স্বাগতম জনাইছোঁ, লগতে ইংৰাজী নৱবৰ্ষৰো শুভেচ্ছা জ্ঞাপন কৰিছোঁ। নমস্কাৰ, পোনপ্ৰথমতে সকলোকে নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু ইষ্টমজোৰ যিমানবিলাক সদস্য আছে সকলোলৈ নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। মীৰদীপ, আজি তোমাৰ লগত কথা পাতিম, তোমাৰ কণ্ঠত গীতো শুনিম, কিন্তু পোনপ্ৰথমে তোমাৰ বিষয়ে তোমাৰ পৰা অলপমান জানিব বিচাৰিছোঁ। মোৰ বিষয়ে, মোৰ ঘৰ ডিব্ৰুগড় জিলাৰ মৰাণ লেঙেৰীত, আৰু সংগীতৰ কাম কৰি আছোঁ। ঘৰত মোৰ মা দেউতা, ভাইটি আৰু মই, সিমানখিনি আৰু। আৰু কোনটো গীতে তোমাক ৰাইজৰ মাজত মীৰদীপ হিচাপে পৰিচয় কৰাই দিলে? মোৰ গীত মই 2017 বৰ্ষৰ পৰা কৰি আছোঁ, কিন্তু 2019 বৰ্ষত মই বৰষা পথাৰ বুলি এটা গীত কৰিছিলোঁ, সেই গীতটিৰ পৰা যথেষ্ট ৰাইজে চিনি পাইছে, তাৰপাছৰ পৰা কৰি আছোঁ আৰু কাম। তেনেহ'লে অনুষ্ঠানৰ আৰম্ভণিতে গীত এফাকি গুণগুণাই দিবা নেকি? হয়, নিশ্চয়। হ'ব ৰখা পথাৰত ভনীতি ৰহে দুই খালে বাই থাকিমে এখালি দমৰালৈ, ঐচা দিব যাবানে ও ভনীতি ৰহে দুই লাৱনি উঠতে মি চিকিয়া হাঁহিলৈ, তোমাৰে ঐ কাৰণে মৰণো আচুতীয়া, ও তোমাৰে ঐ কাৰণে মৰণো আচতীয়া, ও সঁচাকৈ সুধিছোঁ ও ভনীতিৰহে দৈ যাবানে নোযোৱা জীৱন সংগী হ'বলৈ, সজীৱন সংগী হ'বলৈ মোৰ। খুব সুন্দৰ লাগিল গীতটো শুনি পেলাই। শেহতীয়াকৈ তোমাৰ এটি গীত মুক্তি লাভ কৰিছে, গালৰ কলাতিল, গীতটোৰ বিষয়ে অলপমান জানিব বিচাৰিছোঁ। গালৰ কলাতিল গীতটো আচলতে আমি দুবছৰৰ আগতে আৰম্ভ কৰা, যিহেতু লকডাউন হৈ গ'ল সেইকাৰণে গীতটো ৰৈ আছিলে। এতিয়া ফাইনেলি আজি 20 দিনমান হৈছে, 20 দিনমান আগত গীতটো ৰাইজৰ মাজলৈ এৰি দিলোঁ। খুব ভাল পাইছে ৰাইজে। গীতটোৰ সংগীত ব্যৱস্থাপনা কৰিছে অনুপম কোঁৱৰ আৰু লিখিছে প্ৰাণদীপ শোণিত গগৈ ককাইদেউ, আৰু মই অকণমান, মানে এটা টীম ৱৰ্কত হৈছে গীতটো। খুব ৰাইজে আদৰি লৈছে, ভাল লাগিছে আৰু। তোমাৰ সংগীতৰ যাত্ৰা, মানে কিমান সৰুৰ পৰা তুমি সংগীতৰ এই জগতখনৰ লগত জড়িত হ'লা? সংগীত আচলতে সংগীত বুলিয়ে নহয়, মই একেবাৰে সৰুৰ পৰা যেতিয়া স্কুলত পঢ়িছিলোঁ তেতিয়াৰ পৰাই সাংস্কৃতিক ক্ষেত্ৰখনৰ লগত থাকি ভাল পাওঁ। আচলতে আগতে নাটক কৰা বা নচা তেনেকুৱাবিলাক কৰি থাকি ভাল পাওঁ, আৰু লাহে লাহে গীতো গাওঁ। গীত গাই এতিয়া ফাইনেলি 4 বছৰ আগৰ পৰা প্ৰফেচনেলি গীত গাবলৈ আৰম্ভ কৰিলোঁ, আৰু এতিয়া তেনেকৈ ৰাইজে চিনি পোৱা হৈছে, তো তেনেকৈ জড়িত হৈ আছোঁ আৰু গোটেই সংস্কৃতিৰ পথাৰখনত থাকি আচলতে ভাল লাগে। মানে সকলোৰে এটা এটা সৰুতে সপোন থাকে যে ডক্টৰ হোৱা বা ইঞ্জিনিয়াৰ হোৱা। তোমাৰ কি মানে কণ্ঠশিল্পী হোৱাৰে সপোন আছিল নেকি সৰুৰে পৰা? সবৰে ডক্টৰ ইঞ্জিনিয়াৰ হ'বলৈ মন যায় আগতে, সৰুতে আচলতে হবিটো বা ডাঙৰ হ'লে কি হ'ব সেইটোৱে থাকে, কিন্তু মোৰ এটা আছিলে যে গায়ক হ'ম, কেনেকৈ হয় নাজানো, জুবিন গাৰ্গক দেখি গান গাবলৈ শিকিছোঁ, তো তেতিয়া ভাবোঁ যে গান গাম, ডাঙৰ হ'লে গান গাম, গায়ক হ'ম, কেনেকৈ হ'ম নাজানিছিলোঁ, কিন্তু এতিয়া ফাইনেলি অকণমান অকণমান আগবাঢ়িছোঁ, ভাল লাগে। মীৰদীপ নামটো সংগীতৰ লগত জড়িত হোৱাৰ পাছত দি লোৱা নাম, এইটো অৰিজিনেলি তোমাৰ নাম মীৰদীপ হয়? অৰিজিনেলি মোৰ নাম মীৰদীপ নহয় আচলতে, অৰিজিনেলি মোৰ নামটো মিণ্টু গগৈ হয়, কিন্তু ষ্টেজ নেম হিচাপে মীৰদীপ যেতিয়া গীত গাবলৈ আৰম্ভ কৰিলোঁ তেতিয়াৰ পৰাহে মীৰদীপ হৈছে। এই গীতটো মোৰ খুব মৰমৰ ককাইদেউ নীল আকাশ ককাইদেউ দিয়া, সকলোৱে চিনি পায়, তো তেওঁৰ যোগেদিয়ে এই নামটো অহা। আৰু তোমাৰ কণ্ঠত ৰেকৰ্ডিং হোৱা একদম প্ৰথম গীত কোনটো আছিলে? প্ৰথম গীত মোৰ নীলগে নীলগে বুলি এটা গীত আছিলে, মোৰ বন্ধু শৰৎ মেছে লিখিছিলে, তো নীলগে নীলগে বুলি কোৱা গীতটোৱেই মই প্ৰথম গাইছিলোঁ। শুনিলগে নীলগে তুলৈ চাই থাকোঁতে সমনি আই জোকালে লাজতে ৰঙা পৰিল গাল, ও চকুৱে চকুৱে দুচকু পৰিলে মিচিকি হাঁহিৰে প্ৰেমতে মতলীয়া হ'ল গাল, কেলৈ বা ভাল লাগে তোকে দেখিলে বিহুৰে তলিতে মুগাৰ সাজেৰে, অ নীলগে নীলগে অ। যিকোনো কামত সফল হ'বলৈ আঁৰত এগৰাকী ব্যক্তি থাকে, তোমাৰ তেনেকুৱা কোনোবা আছে নেকি? হয়, ডেফিনেটলি আচলতে যিকোনো লাইনতে হওক,
এতিয়া আপুনি মোৰ মোক সুধিছে যিহেতু মোৰ সংগীত লাইনত মোক সহায় কৰা ব্যক্তি বহুত আছে। ফাৰ্ষ্ট অফ অল ক'ব লাগিব মোৰ ফেমিলি মানুহবিলাক, মোৰ মা দেউতা ভাইটি মোৰ আপাজনী ছাদু যিমানবিলাক ফেমিলি মানুহ আছে মোৰ কোনো ক্ষেত্ৰতে কেতিয়াও বাধা পোৱা নাই, সদায় ছাপৰ্ট দি থাকে। কোনোবাখিনিত কেতিয়াবা ফাইনেন্সিয়েল ছাপৰ্ট প্ৰব্লেম হয় তো তথাপিও মেণ্টেলি যিটো ছাপৰ্ট লাগে সেইখিনি ঘৰৰ মানুহৰ পৰা সদায় পাইছোঁ। তাৰপাছতে মই স্কুলৰ মোৰ টিচাৰ দুগৰাকীমান আছে, চিত্ৰলেখা বাইদেউ জীৱন সন্দিকৈ একদম প্ৰথমৰ পৰা মই আৰম্ভ কৰিবলৈ গ'লে তো তেওঁলোকৰ ছাপৰ্ট আছে, তেওঁলোকে বহুত বেছি শিকাইছে আচলতে। তাৰপিছত মই যেতিয়া প্ৰফেচনেলি গীত গাবলৈ আৰম্ভ কৰিলোঁ আমাৰ মৰাণৰ যিবিলাক অভিভাৱক আছে নীল আকাশ দা, কুসুম কৈলাশ দা, ভৰত শইকীয়া দা, উজ্জ্বল দা, আচলতে সকলোৰে নাম ল'ব লাগিব। আৰু তেওঁলোকৰ ছাপৰ্ট, তেওঁলোকৰ সহায় সহযোগিতা, বিশেষকৈ মোৰ আটাইতকৈ মোৰ ইম্পৰ্টেণ্ট মোৰ লাইফৰ সংগীত লাইনৰ সেইজন হৈছে নীল আকাশ দা। তেওঁৰ ছাপৰ্ট সদায় থাকে মোৰ লগত আৰু তেওঁৰ পৰাই বহুত বহুত বস্তু শিকিছোঁ আচলতে। আৰু প্ৰথম গীতটো যেতিয়া ৰেকৰ্ডিং কৰিবৰ কাৰণে ষ্টুডিঅ'ত সোমাইছিলা, কেনেকুৱা এটা মানে মনত অনুভৱ হৈছিলে, ফিলিংছ কেনেকুৱা সেইটো সময়ত? তেতিয়া মই একোৱেই নাজানো, তেতিয়া এটাই জানো যে গান এটা গাবলৈ মন গৈছে। মই কলেজ শেষ হোৱাৰ পিছত আৰু মই লাকি যে সেইটো সময়তে আমাৰ মৰাণত নতুনকৈ মানে যিটো মিউজিকৰ এটা পৰিৱেশ এটা গঢ় লৈ উঠিছিলে। বহুত আগৰ পৰাই যদিও হৈছে কিন্তু তেতিয়া নীল আকাশ দাই প্ৰথম তাৰ পৰা শকুন্তলা গীতটো হিট হৈছে, কুসুম কৈলাশ দাৰ গানবিলাক হিট হৈছে। তেতিয়া দেখ গম পাইছোঁ যে মৰাণতো কাম কৰিব পাৰি, আগতে যে ভাবিছিলোঁ গুৱাহাটীত আহি কাম কৰিব লাগিব। তো প্ৰথম তেতিয়া আমাৰ সকলোৰে অভিভাৱক স্বৰূপ ভৰত শইকীয়া দা, তেওঁৰ লগত কণ্টেক্ট কৰি মৰাণ ষ্টুডিঅ' ফিউজনলৈ আহিলোঁ ৰাজীৱ দাৰ ওচৰলৈ। তো ষ্টুডিঅ'ত সোমাইছোঁ, সোমাই পেলাইতো দেখিছোঁ এটা বৃহৎ মানে এটা কাৰবাৰ। তো ভালেই লাগিলে, সদায় সকলোৱে মানে ধুনীয়াকৈ ছাপৰ্ট কৰিলে, তো ইমান বেছি প্ৰব্লেম নহ'ল। কিন্তু প্ৰথম সময়টো মনত থকা স্মৃতি, যথেষ্ট স্মৃতি আছে। আৰু এইখিনিতে আৰু এফাকে গীত শুনিব বিচাৰিছোঁ তোমাৰ পৰা। গালৰ কলা তিল জিলি কি উঠিল, হাঁহিতে চাইনে লাগিল পিছলি পৰিম, চকুৰ কাজলৰ দুপাল পিতা শাওনত, পাৰো মানে দুহাত মেলি বাৰু কৈ তিতিম, সপোন হৈ আহা না দি থৈ ৰোৱা না, অ এবাৰ মোৰে হৈ চোৱা না, সপোন হৈ আহা না দি থৈ ৰোৱা না, অ এবাৰ মোৰে হৈ চোৱা না। আপাৰ আচামত বিশেষকৈ আমাৰ ডিব্ৰুগড়ত বা মৰাণত বিহুৱে মেইন সেইফালে, গতিকে হুঁচৰি আমাৰ গাঁৱত গাঁৱতে হুঁচৰি গাই পেলাই প্ৰথম গান গোৱা। তো বিহু গাই গাই গাঁৱতেই ৰাইজে চিনি পাইছে। তাৰ হুঁচৰি ফাকি শুনিব পাৰিম নেকি, যিহেতু হুঁচৰিৰ পৰা আৰম্ভ কৰিছা গীতৰ যাত্ৰা? কপৌ ফুলে যেতিয়া অ বহাগ আহে তেতিয়া, অ বহাগ আহে তেতিয়া, অ বাঢ়ে নদী নিজৰা, অ দিয়ে কৃষি বতৰা, অ কান্দে কুলি কেতেকী, অ নাচেহে মাকো দুপতি, অ নাচেহে মাকো দুপতি, অসমীৰে বিহুলৈ অ আকৌ আহিল বিহুতি, অ আকি আকৌ আহিল বিহুতি। আজি যোৱা বৰ্ষত ক'ভিডৰ বাবে মঞ্চত কোনো ধৰণৰ প্ৰগ্ৰেম তোমালোকে কৰিব নোৱাৰিলা, আৰু কেনেকুৱা ধৰণৰ তোমালোকে পৰিস্থিতিৰ সন্মুখীন হৈছিলা? কাৰণ এটা টীম থাকে যেতিয়া গীত পৰিৱেশন কৰিব যোৱা জন, এটা গোটেই এটা ডাঙৰ টীম থাকে, মানে কেনেকুৱা ধৰণৰ সমস্যাৰ সন্মুখীন হৈছিলা সেই টাইমত? সমস্যা আচলতে তেতিয়াৰ পৰা এতিয়ালৈকে হৈয়ে আছে। আমাৰ মই গীত গোৱাৰ উপৰিও মোৰ লগত প্ৰায় 7 বাদ্যযন্ত্ৰী থাকে, ছাউণ্ডৰ মানুহ থাকে, গাড়ীৰ মানুহ থাকে, বিভিন্ন প্ৰায় 15-20 লোক জড়িত হৈ থাকে। তো তেওঁলোকৰ খুব অসুবিধা, ফাইনেন্সিয়েলি বহুত প্ৰব্লেম হৈ আছে বৰ্তমান 2 পৰা, অনুষ্ঠানবিলাকতো বন্ধই, বিশেষকৈ বহাগ বিহু অনুষ্ঠানখিনিৰ পৰাই সকলোৱে এটা এটা মোটা অংক এটা পায় আৰু সেইটোৰ পৰাই বছৰটো চবেই কিবাকিবি প্লেন কৰে। আমাৰো এটা গীত কৰিবৰ কাৰণে সেই বহাগৰ অনুষ্ঠানখিনিৰ পৰাই আমিও এটা চিন্তা কৰোঁ। এতিয়া অফ ছিজনততো তেনেকৈ ধৰণে একো অনুষ্ঠান নহয়েই, তো খুবেই প্ৰব্লেম হৈছে। আশা কৰোঁ এই দিনবিলাক ভাল হওক, সকলোৱে মানে ভাল হওক আৰু, তাকে আশা কৰিছোঁ। তুমি শৈশৱ কালত কেনেকুৱা ধৰণৰ আছিলা, উৎপত্তি আছিলা নে একদম ঠাণ্ডা আছিলা, কেনেকুৱা ধৰণৰ আছিলা শৈশৱতে তুমি? বহুত উৎপত্তি আছিলোঁ মই, মোক মায়ে বহুত পিটি ডাঙৰ কৰিছে, ক্লাছ 10 মোক বহুত পিটিছে আচলতে। আগতে মই যে
মোৰ অকল খেলত ধান্দা, খেলা ধূলাত ক্ৰিকেট ফুটবল এইবোৰতে ঘূৰি ফুৰোঁ, মানে ঘৰত নাথাকোঁ এদিনটো। স্কুলৰ পৰা যোৱাৰ পিছত ডাইৰেক্ট খেলিবলৈ ওলাই যাওঁ। তাৰপিছতে তেতিয়া বৰ উৎপত্তি আছিলোঁ, এতিয়া মায়ে সেই পিটিলে কাৰণে চাগে এতিয়া অকণমান ঠাণ্ডা হৈছোঁ। আচ্ছা, আমি বহুত সময় কথা পাতিলোঁ কিন্তু গান এফাকি শুনা নাই এতিয়ালৈকে, আৰু এফাকি গান শুনি ল'ব বিচাৰিছোঁ। বিহুতি আহিলে ৰহে দহি ধিনিকি ধিন্দাওঁ ঢোলৰ মাত, ঐ কপ ফুল ফুলিছে ৰহে দহি গছৰা আঁৰত কুলিৰ মাত, ঐৰি প্ৰাক প্ৰাক ঐৰি প্ৰাক প্ৰাক এ পখিলা উৰাদি তাকুৰি ঘুৰাদি মোৰে ঢোলৰ চাপৰত, মোৰে ঢোলৰ চাপৰত নাচ। আৰু এটা কথা সুধোঁ, পূৰ্বতে কণ্ঠশিল্পী এগৰাকীয়ে মানে সংগীত পৰিচালক থাকে, যিকোনো এটা গান যেতিয়া ৰাইজৰ মাজত মুকলি কৰি দিয়ে এগৰাকী সংগীত পৰিচালক থাকে, কিন্তু বৰ্তমান সময়ত মানে গীতটোৰ গৰাকী বুলিয়ে ক'ব লাগিব কণ্ঠশিল্পীগৰাকীক। গতিকে এই ক্ষেত্ৰত তুমি কেনেকুৱা ধৰণে ফিল কৰা? এতিয়া যেনেকৈ মোৰ বৰষা পথাৰ, ঝিনচিকি মইনা, এই গীতটোৰ লিখক বেলেগ, সুৰ কৰা মানুহ বেলেগ, গাইছোঁ মই, মিউজিক কৰা মানুহ বেলেগ, চবৰে বেলেগ বেলেগ মানুহ বহুত থাকে। কিন্তু কি হয়, গান এটা গাই দিয়াৰ পিছত গানটো যেতিয়া ৰাইজে আদৰি লয়, সেইবিলাক মানুহক মানুহে নাচায়, মানে আচলতে যোনে গাইছে তাকহে চায়। কিন্তু লাহে লাহে এইবিলাক চেঞ্জ হৈছে, এতিয়া মানুহে চায় গীতটো কোনে লিখিছে, কোনে মিউজিক কৰিছে, আৰু সেইটো ইম্পৰ্টেণ্ট হয় বৰ্তমান সময়ত। এই সময় এইটো আহিছে এতিয়া, যেনেকৈ মই প্ৰতিটো গীত গোৱাৰ আগত কৈ আহিছোঁ যে মোৰ গীতটো লিখিছে আমুকে লিখিছে তামুকে, মোৰ ঝিনচিকি মইনা গীতটো শৰৎ শ্ৰাৱণ ককাইদেউ লিখিছে, খুনীক গগৈ ককাইদেউ লিখিছে, সংগীত কৰিছে বাবন বৰ্ণিলে। তো এই নামবিলাক কোৱাটো খুবেই প্ৰয়োজনীয় বৰ্তমান সময়ত। মোক মইতো এজ এ ছিংগাৰ মই মোকতো গম পায় যে এই ল'ৰাটোৱে গাইছে, কিন্তু যোনে লিখিছে যোনে মিউজিক কৰিছে তেওঁলোককো ক্ৰেডিট দিয়াটো খুবেই প্ৰয়োজনীয় বুলি ভাবোঁ। মীৰদীপ, তুমি ইমান ব্যস্ততাৰ মাজতো আহিলা, সময় দিলা, তাৰ বাবে তোমাক বহুত বহুত ধন্যবাদ। আৰু এইদৰে তুমি অসমবাসীক নতুন নতুন গীত উপহাৰ দি যোৱা আৰু তোমাৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিলোঁ। থেংক ইউ। পোনপ্ৰথমতে ইষ্টমজোক আকৌ এবাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ যে মোক ইয়ালৈ নিমন্ত্ৰণ জনোৱাৰ কাৰণে, আৰু সমূহ অসমবাসী ৰাইজক আগন্তুক ভোগালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। দৰ্শকসকল, এয়া আমাৰ লগত আছিল অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী মীৰদীপ। পুনৰ আহিম এগৰাকী নতুন অতিথিলৈ, গতিকে চাই থাকক ইষ্টমজো অসমৰ বিশেষ অনুষ্ঠান উইকেণ্ড শ্ব'। ধন্যবাদ। ইষ্টমজো অসমক লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, লগতে ন'টিফিকেশ্যনৰ বাবে বেল আইকনটো ক্লিক কৰিব।